গৰম, বহুত গৰম, তাতে আকৌ মাথা গৰম। আজি ভিডিঅ'টো বনোৱাৰ বিশেষ একো কাৰণ নাই, ভিডিঅ'টো বনোৱাৰ এটাই কাৰণ যে অনলাইনৰ সকলোৱে আজিকালি বহুত জানে যে বহুত ফ্ৰড চলি আছে, বহুত ফ্ৰড কোম্পানীয়ে আপোনাৰ ফোনপে' গুগল পে'ৰ পৰা বেংকৰ পৰা পইচা লুণ্ঠন কৰি আছে। সেই কেইদিনমান আগত মোৰ লগতো এটা ঘটনা ঘটু হৈ গৈছে, যিটো ঘটনা মই আপোনালোকৰ আগত আজি ক'ম। যিহেতু মই সেই ঘটনাটোৰ পৰা বাচি গ'লোঁ, হয়তো মোৰ একাউণ্টৰ পৰা ইহঁতে পইচা কাটি লৈ যাব পৰা নাই। ঘটনাটো এনেকুৱা আছিলে, মই এজন সৰু ৰিচেলাৰ হয় আৰু কেইদিনমান আগতে মই ফেচবুক মাৰ্কেট প্লেছত এটা পাৱাৰ বেংকৰ এডভাইচ কৰিছিলোঁ। যেতিয়া মই পাৱাৰ বেংকটো এডভাইচ কৰিছিলোঁ, তেতিয়া গুৱাহাটী এয়াৰপৰ্টৰ এজন আৰ্মি তেওঁ যদি মোক কৈছে, তেওঁ আৰ্মি হয়, তেওঁ মোক সুধিছিলে যে পাৱাৰ বেংক এতিয়া আছে নেকি আপোনাৰ তাত। আৰু মই ক'লোঁ আছে। তেতিয়া তেওঁ কৈছে মোক 20 পিচ পাৱাৰ বেংক লাগিছিলে। তেতিয়া মই ক'লোঁ ঠিক আছে, আপোনাক 20 পিচ পাৱাৰ বেংক লাগে যদি আপুনি পাব, আপুনি মোক আপোনাৰ ঠিকনা দিয়ক, আপোনাৰ ঠিকনাটো দিয়াৰ পিছত মই আপোনাক ঠিকনা পঠিয়াই দিম আৰু 10 দিনমান পিছত আপুনি পাই যাব। তেতিয়া তেওঁ মোক ক'লে নহয়, মানে মোৰ কেছ অন ডেলিভাৰী কৰিবলৈ অলপ প্ৰব্লেম হয়, মই অনলাইন পে'মেণ্ট কৰিম। তেতিয়া মই মনে মনে ভাবিলোঁ ঠিক আছে, যদি তেখেতে অনলাইন পে'মেণ্ট কৰিব বিচাৰিছে, তেওঁ বহুত মোক প্ৰব্লেম দেখুৱালে যে কেছ অন ডেলিভাৰী কিয় প্ৰব্লেম হৈ যায় কিবা কিবি ধেৰো তেখেতৰ। তেওঁ মই ক'লোঁ ঠিক আছে, অনলাইনে পে'মেণ্ট কৰি দিব পাৰে আপুনি। তেওঁ ক'লে, তেওঁ মোক সুধিলে যে মই ফোনপে' গুগল পে' কিবা চলাওঁ নেকি। মই ক'লোঁ ঠিক, মই এই নম্বৰতে ফোনপে'ও আছে, পে'টিএমো আছে মোৰ। তেতিয়া মোক তেওঁ ক'লে ঠিক আছে, আপুনি মোৰ ফোনপে'ত আপোনাৰ এই ফোনপে'ত কিমান টকা আছে সেই টকাটোৰ স্ক্ৰীনশ্বট মাৰি তেওঁ পঠিয়াবলৈ। মই তেতিয়া মই মনে মনে ভাবিলোঁ, একচুৱেলি চাওক, তেখেতে এজন আৰ্মি হয় আৰু আৰ্মি এজনক 20 পিচ পাৱাৰ বেংকক কিহৰ কাৰণে লাগে, মনে মনে সেইটো মই ভাবিলোঁ। আৰু লগতে মই মোৰ দাদাকো কথাষাৰ ক'লোঁ, এনেকুৱা এনেকুৱা এজন ব্যক্তি মোক কৈ আছে তেওঁক 20 পিচ পাৱাৰ বেংক লাগে আৰু তেওঁ মোক অনলাইনে পে'মেণ্ট কৰিব। আৰু একচুৱেলি আমি যেতিয়া বস্তুবোৰ এডভাইচ কৰোঁ, যিটো দাম আমি লিখি দিওঁ, সেই দামটোৰ পৰা বহুতে ডিছকাউণ্ট বিচাৰে, হয়তো কম বিচাৰে, কিছুমানে সেই দামতে ল'ব বিচাৰে, কিছুমানে অলপ কম দাম দৰ কৰে বা বস্তুটো দাম বেছি হৈছে, কিবা কম হ'ব নেকি। এখানে একো সোধা নাই, মোক কৈছে 20 পিচ পাৱাৰ বেংকৰ দাম কিমান হ'ব, তেল এমাউণ্ট কৰি তেওঁক পঠিয়াই দিবলৈ আৰু মোৰ ফোনপে' নাম্বাৰটো পঠিয়াই দিবলৈ তেখেতক, আৰু তেখেতে মোক একাউণ্টত মোৰ পইচা দি দিব। আৰু একাউণ্টত পইচা দিয়াৰ আগতে তেওঁ মোক কৈছে যে একাউণ্টৰ মোৰ ছেভিং এমাউণ্টটোৰ স্ক্ৰীনশ্বট এটা পঠিয়াবলৈ। তেতিয়া মই ক'লোঁ ঠিক আছে, ছেভিং এমাউণ্টৰ এটা স্ক্ৰীনশ্বট পঠিয়াম। আৰু তেখেতে এনেকুৱা ইমাৰ্জেঞ্চি কৈছে যে এনেকুৱা ইমাৰ্জেঞ্চি কৰি আছে যে লগে লগে তেওঁক লাগেই, মানে স্ক্ৰীনশ্বট লাগেই। তেতিয়া মই দাদাৰ লগত আলোচনা কৰিলোঁ কথা কাৰণে এনেকুৱা এনেকুৱা। দাদাই ক'লে ঠিক আছে, তই তেনেকুৱা দি দে, একো প্ৰব্লেম ন, যদি প্ৰব্লেম কিবা হেৰি হয় তেতিয়া একাউণ্টটো খালী কৰিহে দি দে তই। তেতিয়া লগে লগে মই দাদাৰ একাউণ্টত মোৰ যিটো টকা আছিলে, বেছি টকা নাছিলে আৰু একাউণ্টত অলপ আছিলে, সেইখিনি মই ট্ৰান্সফাৰ কৰিলোঁ। ট্ৰান্সফাৰ কৰি মই টকা দুখনে কিমান তেনেকুৱা আছিলে এটা স্ক্ৰীনশ্বট তেওঁলৈ পঠিয়ালোঁ। তেতিয়া তেওঁ কয় মোৰ তাত আৰু বেংকত পইচা নাই নেকি, তেওঁ সুধিছে প্ৰথমে। মই প্ৰথমে ক'লোঁ নাই। তাৰপিছত তেওঁ ক'লে একাউণ্টত পইচা থাকিব লাগিব, তেতিয়াহে তেখেতে ট্ৰান্সফাৰ কৰিব লাগিব। মিনিমাম টকা 2000-5000 মোৰ একাউণ্টত থাকিব লাগিব, তেতিয়াহে তেওঁলোকে মোৰ একাউণ্টত টকা ট্ৰান্সফাৰ কৰিব পাৰিব। তেতিয়া মই ক'লোঁ আচ্ছা, আপোনালোকে মইতো বহুতে ট্ৰান্সফাৰ কৰোঁ, আমিও ট্ৰান্সফাৰ কৰোঁ, বহুতক দেখিছোঁ ট্ৰান্সফাৰ কৰা, যে ফোনপে' গুগল পে' পে'টিএমত ট্ৰান্সফাৰ আমিও কৰোঁ। কিন্তু টকা 2000 নাথাকিলে বা একাউণ্টত পইচা নাথাকিলে যে ট্ৰান্সফাৰ কৰিব নোৱাৰে, সেইটো আপোনাৰ মুখৰ পৰাই প্ৰথম শুনিছোঁ। তেনেকুৱা হ'লে মই চব একাউণ্টত মোৰ পইচা আছিলে, তেতিয়া তেওঁক মই ক'লোঁ যে মোৰ একাউণ্টত পইচা আছিলে আৰু মই জানি ভাবিছিলোঁ আপুনি ফ্ৰড হ'ব বুলি আৰু তেনেকুৱা কিবা হ'ব বুলি, সেইকাৰণে মই একাউণ্ট খালী কৰিহে আপোনাক মোৰ স্ক্ৰীনশ্বট বা মোৰ ছেভিং এমাউণ্টৰ স্ক্ৰীনশ্বটখন আপোনালোকলৈ দিছোঁ। তেতিয়া তেওঁ মোক বহুতো কিবা কিবি বহুত কথা কৈছে যে তেওঁ তেখেতসকল ফ্ৰড নহয়, আৰ্মি হয়, তেখেতসকল দেশৰ কাৰণে কিবা কাম কৰিছে। তেতিয়া মই ক'লোঁ আপোনালোকে গুৱাহাটী যিটো পিন, তেখেতে মোক পিনক'ড চেণ্ড কৰিছিলে যে কেতিয়া ডেলিভাৰী হ'ব বুলি, মই চেক কৰি দিবলৈ। তেতিয়া মই পিনক'ডটো চেক কৰিলোঁ, যিটো পিনক'ড দিছে সেইটো গুৱাহাটী এয়াৰপৰ্টৰ ওচৰৰ পিনক'ড হয়। আৰু চাওক, এজন মই তেতিয়া মনে বহুত ভাবি চিন্তি তেখেতক মই গোটেইখিনি ডিটেইলছ, মোৰ ফোনপে' ডিটেইলছ হওক বা মোৰ ছেভিং এমাউণ্টখিনি দিয়া নাছিলোঁ। ভাবিছিলোঁ বহুতো ফ্ৰড হয়, কেইদিনমান আগতে মোৰ লগত তেনেকুৱা এটা ঘটনা ঘটি গৈছে। আৰু তেওঁৰ লগত যিখিনি কথা মই ৰেকৰ্ডিং ফোনত কথা পাতিছোঁ, সম্পূৰ্ণ মই ৰেকৰ্ডিং কৰিছোঁ, আপোনালোকে শুনিব পাৰে। তেখেতে কৈছে তেখেত এজন আৰ্মি হয় আৰু তেখেতে সম্পূৰ্ণ ডিটেইলছ মোক দিছিলে যে তেখেতে আৰ্মি হয়, পেন কাৰ্ড, আইডি কাৰ্ড, সেইখিনি বাকীখিনি মোৰ তাত ডিলেট হৈ গ'ল। মই লগে লগে তেওঁক ব্লক কৰিলোঁ, ডিলেট কৰিলোঁ, সেইকাৰণে মোৰ তাত সেইখিনি থকা নাই, ডিলেট হৈ গ'ল মোৰ ফালৰ, যিখিনি তেওঁ পান কাৰ্ড আইডি প্ৰুফ দিছিলে। তেখেতৰ ফটো মোৰ তাত এতিয়াও আছে যে তেখেতে যিখিনি কৈছে কথা কৈছিলে,
Actually, he is not a couple like my sub Apoloka, Matabisar news of the Hisu. The head army will go, the head of army will go, the head of who would have a Muloka, the head of Rodno, I believe he can have a Zabole. Last time, the head of the Hilo, what happened to be more money like you say, the head of Nubus is the more barbarous. Aponizudi Muk and Oka, 8 numbered phone pay number, a Saponizip with a transfer for your parade, the Hala Abnormal Bosu Putiam, I don't know Holland Warim. আৰু নহলে আপুনি কেছ অন ডেলিভারি কৰক তেতিয়া তেওঁ কলে নাই কেছ অন ডেলিভারি মই নকৰো মই অনলাইন হে পেমেন্ট কৰিম আৰু তেনুকা কৰিব তুমি টকা 2000 পৰা 5000 তোমাৰ একাউণ্টত ট্ৰান্সফাৰ কৰি লোৱা তেতিয়া হে মই আমি তোমাক দি দিম পইচাটো আৰু মই মনে মনে বহুত কথা ভাবিলো ভাবিলো চিন্তিলো দেখেন গুৱাহাটী থাকে এয়াৰপৰ্টৰ ওচৰত এজন আৰ্মি হয় তে গুৱাহাটীত 20 পিস পাৱাৰ বেংক তেখেতে একচুৱেলি লাগে কি 20 পিস পাৱাৰ বেংক মই মনে মনে নিজকে কৈছোঁ কৰিলোঁ তাৰপিছত মনে মনে ভাবিলোঁ তাৰ যদি গুৱাহাটী টাউনৰ এয়াৰপৰ্টৰ ওচৰতে আছে তেতিয়াহ'লে তেওঁ 20 পিস পাৱাৰ বেংক যিকোনো এখন দোকানৰ পৰা গৈ কিনিব পাৰে তেখেতে মোৰ লগত ইমান সময় কথা পতাৰ কোনো প্ৰয়োজন নাছিলে সেইখিনি কথা মই ভাবি চিন্তি তাৰপিছত মই নিউজত আৰু দেখি থাকোঁ যে আজি এজনক লুণ্ঠন হৈছে কালি সেইজনক লুণ্ঠন হৈছে বেংক একাউণ্টৰ পৰা ইমান টকা কাটি লৈ গৈছে সিমান টকা কাটি লৈ গৈছে কেইদিনমান আগতে গুৱাহাটী এজন এমাজনৰ ডেলিভাৰী বয়ৰ প্ৰায় 30,000 টকা কাটি লৈ গৈছে আৰু নিউজত মই প্ৰায়বোৰ দেখি থাকোঁ সেইকাৰণে মই নিজে সাৱধান হোৱাৰ কাৰণে এইখিনি সাৱধানতা অৱলম্বন কৰাৰ কাৰণে হয়তো মোৰ একাউণ্টৰ পৰা পইচাখিনি কাটি লৈ যাব পৰা নাই বিশেষকৈ মই ৰিচেলাৰ কৰা অয়েলএক্সত এডভাইচ কৰি থকা সেইসকল ব্যক্তিলৈকৈ মোৰ যে এইখিনি কথা ভালকৈ বুজি থাকে যে কিছুমানে যদি অনলাইন পে'মেণ্ট কৰিম বুলি ভাবি কয় আপোনালোকক আপোনালোকে বহুত সাৱধানে অনলাইন পে'মেণ্ট কৰিব বিশেষ ভিডিঅ'টোত একো ক'বলগীয়া নাই এইখিনি কথা মোৰ ক'বলগীয়া আছিলে বাই বাই